খাল কাটি যেন লাগিছে এই কাঠবো আছে আপনি এইবর মানে ভাবিছে ক্ষতি বলে সেইকাৰণে মই ভাবো যেহেতু জয়সাগৰত থকা যিটো তলাতল ঘৰ তাৰ ওপৰৰ ঘৰটো কাঠ বাঁহৰ যিটো ঘৰ আছিলে তাৰ ওপৰত যিটো কাঠ বাঁহৰ ঘৰ আছিলে সেইটো দুমলীয়া ঘৰ আছিলে নহয় এই ওপৰৰ ঘৰটো মহামৰীয়া বিদ্যুৎ জ্বলাই দিছে সুসম্ভৱ সেইকাৰণেই ইয়াত থকা যিটো বৰচৰাৰ ঘৰ সেই ঘৰটো ভাঙি আনি ইয়াত কাঠবিলাক পেলাই দিছে ইয়াতো জ্বলাই পুৰিব বুলি ভাবিয়ে হয়তো ইয়াত পেলাই দিছে কাৰণ সেইখিনি সময়ত মানৰ আক্ৰমণ আৰু মানৰ আক্ৰমণ আৰু মোৱামৰীয়া বিদ্ৰোহৰ সময়ত মানুহবোৰ যেনি তেনি পলাইছিলে নহয় সেই পলোৱাৰ কাৰণে তেওঁলোকে নিজৰ সোণৰ বস্তু কাঁহী বাতি সেইবিলাক গোটেই প্ৰায় পুখুৰী হওক দ মাটিবিলাক পেলাইছিলে ঠিক তেনেধৰণে বৰচৰাৰ ঘৰৰ বস্তুবিলাকো সম্ভৱ এইডোখৰ দ ঠাই আছিলে সেই দ ঠাইত তেওঁলোকে পেলাইছিলে সেইটোৱে বুলি ধাৰণা কৰোঁ এইডোখৰ ঠাই কি আছিল বুলি আপুনি ভাবে এইডোখৰ জ্বলা ঠাই আছিলে এইডোখৰত হয়তো সেইখিনি সময়ত নৌকা বিহাৰ ঠাই আছিলে কাৰণ এইডোখৰ দীঘলীয়াকৈ এইটো বা ভিতৰগড়ৰ ভিতৰত এইটো মানে ৰজা বা তেওঁলোকে এইটো নৌকা বিহাৰ কৰিবৰ কাৰণে সাধাৰণতে এইটো থাকেই তেওঁলোকে এইটো লৈছিলে ধাৰণা হয়